নমস্কাৰ, এইটো ভিডিঅ'ত আমি ইউনিকোড আৰু অসমীয়া ভাষাৰ সম্বন্ধে কিছু কথা বৰ্ণনা দিব খুজিছোঁ। ইয়াৰ কাৰণ হ'ল কেইবাটাও। আমি অসমীয়া ভাষা আৰু ইউনিকোডৰ সম্বন্ধে বহুত কিছু কাম কৰিছোঁ, তাৰ পৰা কিছুমান অভিজ্ঞতা হ'ল এই অসমীয়া ভাষা কি ধৰণে ইণ্টাৰনেটত লিখিব পাৰি, সা সুবিধা কি। আমি তাকে ভাবোঁ যে এই কথাখিনি সকলোৱে জনা উচিত, কাৰণ ইয়াত কোনো ৰকেট ছায়েন্স বা ৰকেট বিজ্ঞানৰ সম্বন্ধ কোনো ইমান জটিল কথাও নহয় আৰু সকলোৱে জানিব পাৰিব। কাৰণ শেহতীয়াকৈ বাতৰি কাগজ বা নিউজত প্ৰায় আমি শুনো ইউনিকোড লাগে আমাক অসমীয়া ভাষাৰ কাৰণে, আৰু দিল্লীলৈ লিখালেখি কৰিছে, মিনিষ্টাৰে লিখালেখি কৰিছে, বহুত কথা হৈছে। কিন্তু আচল কথাটো হ'ল বহুত সাধাৰণ কথা। যদিও বহুত মানুহে ভাবে যে তেওঁলোকে কথাটো ইউনিকোড অসমীয়াত লাগে বুলিলেই কথাটো বুজি গৈছে, আচলতে তাত এটা বহুত ভুলকৈ জানে। এইটো নহয় যে তেওঁলোকক অসমীয়া, তাৰ অৰ্থত এইটো নহয় যে তেওঁলোকে অসমীয়াৰ ইউনিকোড নালাগে, কিন্তু মানে এই দুটা শব্দৰে মাজতে গোটেই কথাখিনিতকৈ বহুত দ কথা কিছুমান আছে, আৰু সেইখিনি সকলোৱে জানিব পাৰিব, বিশেষকৈ চিন্তাবিদসকল বা লেখকসকল। তেতিয়া তেওঁলোকে জানিব আমাৰ আচলতে কি খুজিব লাগে দিল্লীৰ পৰা, নে কাৰোবাৰ পৰা কি খুজিব লাগে, সেই কথাটো গম পোৱা যাব। গতিকে এই যিখিনি কথা, সেইখিনি কথা মানে সকলোৱে বুজিব পাৰিব যি অসমীয়া লিখি পাইছে এদিন হ'লেও, বা কম্পিউটাৰ এটা ব্যৱহাৰ কৰি পাইছে। তাৰ কাৰণে এইটো কথাটো পাতিছোঁ। এতিয়া কথাটো হ'ল যে প্ৰায়বিলাক মানুহে এতিয়া বহুতে তৰ্ক বিতৰ্ক কৰিছে যে আমাৰ অসমীয়াৰ ইউনিকোড লাগে, আৰু বেংগলী ইউনিকোডৰ পৰা আমাক এটা বেলেগ ধৰণে ইউনিকোড লাগে। তাৰ কথাটোনো কি, কি বস্তু ইউনিকোড, আৰু বেলেগনো কেনেকৈ কৰিব পাৰে, বেলেগ কৰিব পাৰেনে, নে এইটোৱে আটাইতকৈ আমাৰ চিন্তা কৰিবলগীয়া বিষয়। এতিয়া কথালৈ আহোঁ, ইউনিকোড কিয় লাগে। কথাটো হ'ল কি, আগতে প্ৰথমতে যেতিয়া কম্পিউটাৰ ওলাইছিলে, তেতিয়া যিখিনি মেমৰি বুলি কয় কম্পিউটাৰৰ, বাইট বুলি কোৱা যায়, আঠটা মানে এক বা শূন্য আখৰ ৰাখিব পাৰে, 1 2 3 4, সেই তাত মানে এই আঠটা লোকেশ্যনত বা বাইটত বেছি আখৰ ধৰিব নোৱাৰিছিলে। ইংৰাজী আখৰখিনি আছিলে ধৰক এ বি চি আদিকে ধৰি জেড, তাৰপিছত এ বি চি বৰফলা সৰু ফলা জেডলৈকে, তাৰপিছত 1 2 3 এইবিলাক আছিলে, তাৰপিছত এইবোৰ ডিভিজন মাল্টিপ্লিকেশ্যন এই চিম্বলবোৰ আছিলে কিছুমান আছে, মুঠতে ধৰি 100 বা 200, খুব বেছি 250লৈকে হ'ব পাৰে। কিন্তু দেখা গ'ল যে বিভিন্ন ধৰণৰ দেশৰ যেতিয়া মানে কম্পিউটাৰ বিভিন্ন ভাষাত ব্যৱহাৰ কৰিবলৈ ধৰিলে, তেওঁলোকক নিজৰ চিম্বল দৰকাৰ হ'ল। ধৰক কোনে জানে, জাৰ্মানসকলে ধৰক ইউ এটা লিখে, ওপৰত ফুট দুটা থাকে, তেনেকুৱা হাজাৰ হাজাৰ বা লাখ লাখ চিম্বল দৰকাৰ হ'ল। তেতিয়া কৰিলে কি, ইউনিকোড কনচৰ্চিয়াম, এটা ইণ্টাৰনেশ্যনেল বডি, যে এটা মানে আমাক এটা মানদণ্ড লাগে, যি ধৰণে আমি এই 125টা বা 128টাতকৈ বেছি চিম্বল ৰাখিব পাৰোঁ কম্পিউটাৰত ওলাব পাৰে। তাৰ পৰা আৰম্ভ হ'ল ইউনিকোড। তেওঁলোকে ক'লে যে ঠিক আছে, আমি যিমান চিম্বল আছে পৃথিৱীৰ তাৰ কাৰণে এটা সংখ্যা দিম। ধৰক এৰ কাৰণে যিয়ে সংখ্যা আছে 65, বি কাৰণে হয়তো 66 হ'ব পাৰে, মই এইটো এনেহে কৈছোঁ, আচল সংখ্যা হ'লেও বেলেগো হ'ব পাৰে, কিন্তু প্ৰত্যেকটো চিম্বলৰ কাৰণে এটা নিৰ্দিষ্ট সংখ্যা দিয়া হ'ব আৰু সেই সংখ্যাটোকে ইউনিকোড বুলি কোৱা হয়। এতিয়া কথালৈ আহোঁ, কি কাৰণত আমাক ইউনিকোড লাগে। প্ৰথম কথা হ'ল, অসমীয়াত আপুনি যদি ইউনিকোড থাকে বা কম্পিউটাৰত থাকে, তেতিয়া আপুনি ইমেইল লিখিব পাৰিব, ইমেইলত লিখিব পাৰিব, বা তথ্য পাতি সংগ্ৰহ কৰি ৰাখিব পাৰিব, ডেটাবেছত ইণ্টাৰনেটত ওলাব পাৰিব, আৰু তেতিয়া আপোনালোকে, আমি ধৰক অসমীয়া মানুহে, অসমীয়া ভাষাৰ বিষয়ে, বুৰঞ্জী, সাহিত্য, সংস্কৃতিৰ বিষয়ে ডিজিটেল মানে ইণ্টাৰনেটত থ'ব পাৰিব বা হাৰ্ড ডিস্কত থ'ব পাৰিব। তাৰপৰানো কি লাভ হ'ব, তাৰপৰা যেনেকৈ পুৰণা পুথি পাজি কিছুমান গ্ৰন্থাগাৰত থাকি উৱলি গৈছে বা শেষ হৈ গৈছে, মানুহৰ হাততে হেৰাই গৈছে, তেতিয়া এইবোৰ সদায় সংৰক্ষিত হৈ থাকিব। তাৰ কাৰণে আমাক লাগে ডিজিটেল ছিগনেচাৰ। এতিয়া ধৰক আমি বহুতে সাঁচি পাথৰ পুথি ভালকৈ দেখাই নাই, ইণ্টাৰনেটতো পাবলৈ নাই, বেলেগ বেলেগ ধৰণৰ, তাৰ বাবে গৱেষণা কৰিব লাগে। এতিয়া ধৰক ডিব্ৰুগড় বা গুৱাহাটীৰ
ধৰক গুৱাহাটী ইউনিভাৰ্চিটিত এখন ধৰক তেনেকুৱা পুথি এখন আছে, ডিব্ৰুগড়ৰ এতিয়া বিজ্ঞানীজনে বা গৱেষকজনে সেই সাঁচিপাথৰ পুথিখনৰ কাৰণে আকৌ গুৱাহাটীলৈ যাব লাগিব আৰু প্ৰত্যেকটো কামৰ কাৰণে মাকো মাৰি থাকিব লাগিব ইটো ইখন জেগাৰ পৰা সিখন জেগালৈ। যদি ডিজিটেল ফৰ্মত থাকে তেতিয়া ধৰক এইবোৰ স্কেন কৰা থাকিব, এইবোৰ তাতে কম্পিউটাৰ যোগে যোগেদি তেওঁলোকে সেই বস্তুবোৰ চাব পাৰিব, গতিকে বহুত মানে সুবিধা হয়, এফিচিয়েঞ্চি এটাও হয় আৰু থাকিও যায় জেগাত। তাৰপিছত ছাৰ্চ কৰিব পাৰিব কিবা এটা কথাও যদি নাজানে। ঠিক তেনেধৰণে ধৰক এজন গাঁৱৰ খেতিয়কে খেতিৰ বিষয়ে হওক বা চৰকাৰৰ কিবা আঁচনিৰ বিষয়ে হওক সেই বিষয়ে ধৰক জানিব পাৰিব ইণ্টাৰনেটত চাই, কেনেকৈ বেংকত একাউণ্ট খুলিব লাগে বা কি ধৰণৰ শস্য কেনেকৈ কৰিব লাগে, বহুত কথা, স্বাস্থ্য কেনেকৈ যত্ন ল'ব লাগে নিজৰ বা এইবোৰ কথা। তাৰ উপৰিও আৰু কিছুমান কথা আছে, এইখিনিতে মই দেখুৱাই যাওঁ আপোনাক। কথা হ'ব এতিয়া যে এইখন শ্লাইডত কিছুমান ভুল আছে আৰু এইবোৰ ভুল জানি শুনি কৰা নহয়। এইবোৰ হ'ল যিবিলাক কম্পিউটাৰ এতিয়ালৈকে আছে, যিহেতু অসমীয়া ভাষাৰ বিষয়ে অসমীয়াই চিন্তা কৰিব লাগিব, অন্য মানুহে অসমীয়াৰ ফণ্ট বা আখৰ উলিওৱাৰ কোনো চিন্তা নকৰে, ইংৰাজী মানুহে একো মানে এইটো তেওঁলোকৰ চিন্তাৰ মূৰৰ বিষ নহয়, চিন্তনীয় বিষয় নহয়। হৈছে কি, এই ফণ্টবোৰ ভালকৈ নবনোৱাৰ কাৰণে এয়া বেয়াকৈ ওলাইছে, চাওক কৰাটো মুনীয়াত এইটো হ'ব লাগিছিলে, ভালকৈ ওলোৱা নাই কাৰণ তেওঁলোকে ভালকৈ এইটো কৰা নাই কোনেও, কাৰণ ইয়াৰ পিছত ঠেলুটা মানুহ নাই যি জানে। ঠিক তেনেধৰণে এয়া চাওক, ঠিক আছে চাওঁচোন বাৰু। আৰু তাৰপিছত কি, এতিয়া ধৰক আজি এনেকুৱা এটা পৰ্যায় হৈছে য'ত এই মানে মই নিজেই দেখিছোঁ কিতাপৰ দোকানৰ সন্মুখত অসমত এবাৰ সৰু ল'ৰা এটাই কিতাপ এখন কিনিব খুজিছিলে অসমীয়াত, মাক দেউতাকো আছে, তেতিয়া কৈছে অসমীয়া জানি কি কৰিবা, পঢ়ি কি কৰিবা, মই না কি দৰকাৰ, এইবোৰ একো লাভ নাহে। গতিকে অসমীয়া ভাষাৰ এনেকুৱা অৱস্থা, আৰু এনেকুৱা অৱস্থা হৈছে যে শ্ব' এনি হাও এইবোৰ মানে আই লাভ ইট, ইটছ শ্ব' কিউট ইয়াৰ, এইবিলাক মানে অসমীয়া ভাষাত অন্তৰ্ভুক্ত কৰিবই লাগিব দেখিছোঁ অসমীয়া ভাষাৰ যিটো অৱস্থা হৈছে। তাৰোপৰি অসমীয়া ভাষাত তথাপিও কম্পিউটাৰৰ বিষয়ে কম্পিউটাৰৰ সৈতে আখৰ লিখিছে মানুহে, নিলিখাও নহয়। তাৰে এটা ফণ্ট হ'ল গীতাঞ্জলি বুলি ফণ্ট এটা আছে আৰু এইটোৱে সহায় কৰাতকৈ মানে আমাক পিছলৈ পিছুৱাহে লৈ গৈছে, তাৰ কাৰণটো দেখিব কিয়। গীতাঞ্জলিয়ে এটাই কৰিব পাৰে, আপুনি বাতৰি কাগজ বা ক'ৰবাত ছপাব পাৰে, কিন্তু এইটো কোনো ইউনিকোড নহয়, মানে নন ইউনিকোড এইটো। আৰু কেনেকৈ কৰিছে মই দেখুৱাম এইটোক, এইটোৰ এটা সময় আছিলে যি কামত আহিছিলে, এতিয়া কিন্তু এইটোত ধৰি থাকিলে চব সকলো ভাষাৰ পিছত অসমীয়া ভাষা আহিব, কাৰণ কম্পিউটাৰত কেতিয়াও নোসোমাব, আপুনি গুগল ছাৰ্চ কৰিব নোৱাৰিব ভালকৈ, আৰু মানুহে বিশেষকৈ লিখা মেলা বা ইজনে সিজনৰ লগত ইমেইল বা লিখা মেলা কৰিব নোৱাৰিব, এনেকৈ থাকি যাব, কেতিয়াও এইটো ঠিক নহয় ঘপককৈ। তাৰ উপৰিও এইটো কীবোৰ্ড হ'ব লাগিছিলে, যিহেতু ইংৰাজী কীবোৰ্ডখনৰ বিশেষকৈ ইংৰাজীৰ কাৰণে লিখা হৈছে, গতিকে অসমীয়াৰ এতিয়া কি ধৰক কি কৰিলে ভাল সহজৰে লিখা লিখিব পাৰিব। ধৰক চীনা জাপানীসকলেও হয়তো এনেকুৱা কীবোৰ্ডেই ইউজ কৰে, কিন্তু তেওঁলোকে কিছুমান ছফ্টৱেৰ উলিয়াই লৈছে, কিন্তু ছফ্টৱেৰ উলিওৱাটো অসমীয়া মানুহে পাৰিব পাৰিলে, অন্য হয়তো ইমান অসমীয়া ভাষাত পাৰ্গতালি অসমীয়া মানুহতকৈ অন্য হয়তো নাথাকিব, বা তেওঁলোকৰ হয়তো এইটো চিন্তনীয় চিন্তাৰ বিষয় নহ'বও পাৰে। আৰু কথা হ'ল, বহুত কথা আছে ইয়াত, যেনেকৈ ধৰক অসমীয়া মানুহে যদি লিখা মেলা কৰে ইণ্টাৰনেটত, ধৰক বৰপেটাৰ এগৰাকী মানুহে ধৰক তিনিচুকীয়া জিলাৰ এগৰাকী মানুহৰ লগত ইমেইলৰ যোগেৰে লিখালেখি কৰিব পাৰিব, বা মানে কাৰণ অসমীয়া মানুহে একেটা ভাষা কয় মোৰ, কিন্তু তথাপিও আমি ইজনে সিজনৰ লগত ইমান কমিউনিকেশ্যন নাই। তাৰপিছত তাৰ আমাক লাগে স্পেলিং চেকাৰ, লাগে স্পেলিং চেকাৰ কৰাটো দুই এটা ওলাইছে যদিও ইমান সুবিধাজনক হোৱা নাই, আৰু কিছুমান ৱেব পেজত আপুনি চাব এতিয়াও এই অসমীয়া আখৰ সলনি এনেকুৱা বেকা বিকি ওলাব, এতিয়া ধৰক এইটো কৰোঁ বুলি কৰা নাই, কাৰণ এটা আছে স্পেলিংটো শব্দটো উলিয়াব পৰা নাই এই কম্পিউটাৰত যি কৰা হৈছে। এইবোৰ হৈছে যে অসমীয়া ভাষাত এতিয়াও ইণ্টাৰনেটৰ মানে কনভাৰ্চন ইউনিকোডত মানে কম্পেটিবিলিটি এতিয়ালৈকে হোৱা নাই, কিন্তু তথাপি অলপ হ'লেও হৈছে, আৰু তাতে গম পাব কি হৈছে আৰু কি নাই হোৱা, সেইটোতে এই ভিডিঅ'টো বুজাই দিয়া হ'ব। এতিয়া চাওক এই ওপৰৰ যিখন ছবি দেখুওৱা হৈছে, এখন তেজপুৰৰ বামুনি পাহাৰতে আছে এইখিনি ভগ্নাৱশেষ, আৰু এইখিনি মানে এটা পাহাৰৰ নিচিনা টিলাৰ ওপৰত আছে ভঙা, আৰু
ইয়াৰ বিষয়ে ইমান লেখা মেলাও নাই। আৰু এইখিনি হ'ল লেখকে নিজে লিখি অহা কানাডাত থকা ষ্টিভছন নামৰ এখন মানে মাছমৰীয়াৰ জেগা আছিলে 100 বছৰ আগতে, এতিয়া নাইকিয়া হৈ গ'ল আৰু। কিন্তু তাৰ বিষয়ে ধুনীয়াকৈ ইণ্টাৰনেটত লিখি থৈছে আৰু আপুনি যদি চাবলৈ যায় $10 দিহে যাব পাৰিব। আৰু সেই পইচাখিনি তেওঁলোকে ধৰক পুঁজিখিনি লৈ আকৌ অতি সংৰক্ষণ কৰাত লাগে। কিন্তু এইটো মাত্ৰ 100 বছৰীয়াহে বুৰঞ্জী, তেওঁলোকৰ যিটো বুৰঞ্জী এইখিনি 100 বছৰীয়া বুৰঞ্জী। কিন্তু এতিয়া চাওক এই তেজপুৰৰ এই যি বামুণী পাহাৰৰ ওচৰত আছে যিটো এই শিলৰ ভগ্নাৱশেষ, তাৰ বিষয়েও লিখা আছে। তাত এখন ফলক এখন আছে আৰু তাত এইখিনি লিখা আছে, ইমানেই। আৰু দেখা যায় যে এখন মানে 1200 শতিকাতেই এনে এইটো আৰম্ভ হৈছিলে মন্দিৰ, কিন্তু ইমানখিনিয়ে জানো আমি, ইণ্টাৰনেটত পাবলৈ নাই। আৰু গতিকে আমাৰ অৱস্থা এইটো, আৰু কোনো কোনো জেগাত একোৱেই নাই। এয়া ধৰক এইটো অসমীয়াতে লিখা আছে নে এডোখৰ বঙালীতে লিখা আছে মই ধৰিব পৰা নাই। এটা ডট এটা আছে, ইয়াতে ফুট এটা আছে বৰ নিচিনা তলত। বাৰু এতিয়া যিখিনি ইণ্টাৰনেটত ইউনিকোড কি বুজাবলৈ হ'লে সাধাৰণ বস্তুৰ পৰা আৰম্ভ কৰিব লাগিব। কি হৈছে প্ৰথমতে জানিব লাগিব ইউনিকোডে কি কেনেধৰণে কাম কৰে, কেনেকৈ কাম কৰে, আৰু অসমীয়া আৰু ইংৰাজী ইউনিকোড কেনেকৈ চলে, আৰু বঙালীৰ লগত পাৰ্থক্য কি। আৰু আকৌ এই বস্তুটো দেখোন কেতিয়াবা ভালকৈ আখৰবোৰ নোলায় ইণ্টাৰনেটত। আৰু গীতাঞ্জলি যিটো ফণ্ট যিটো সাধাৰণতে ইউজ কৰা হয় যিবোৰ মানে প্ৰেছ চেছ হৈছে প্ৰেছত বা আদিত, সেইটো কি ধৰণে কাম কৰে আৰু সেইটোৱে কিয় মানে অপকাৰ কৰিছে। আৰু আৰু কিছুমান মাত্ৰাবোৰো ভালকৈ নোলায়, এতিয়া হয়তো ইয়াতো নাই ওলোৱা ব্ৰাউজাৰত সেইটো ব্ৰাউজাৰত। আৰু আৰু এইটোও শিকা ক'ব খুজিছোঁ যে আখৰ বুলিলে ইমান বস্তুটো সাধাৰণ নহয়, তাতকৈ বহুত কিছুমান জটিলতা আছে, আৰু তাৰ বাবে কি কৰিব লাগিব। আৰু সেই ক্ষেত্ৰত অসমীয়া ভাষা, বিশেষকৈ অসমীয়া একেবাৰে পিছপৰি আছে। ফণ্ট কি, কেৰেক্টাৰনো কি, লিগেচাৰ কি, কাৰ্ণিং কি, এইবোৰ অলপ হ'লেও সময় জানি লোৱা উচিত। কিন্তু ভাৰতৰ অন্য ভাষা অসমীয়াতকৈ আগবঢ়া, বহুতেই আগবঢ়া, অসমীয়াতহে বিশেষকৈ পিছপৰি আছে। আৰু যদি দুই এটা পিছপৰি আছে মই নাজানো, যেনেকৈ মণিপুৰী ভাষা হয়তো পিছপৰি আছে। এই ভিডিঅ'খিনিতে আমি গম পাম কোন কেনেকুৱা আছে, আৰু দুটামান শ্লাইডৰ পিছতে মই কৈ আছোঁ এতিয়া। তাৰোপৰিও অসমীয়া ভাষাত বিশেষকৈ কম্পিটিশ্যনেল লিংগুইষ্টিক্সৰ কোনো গৱেষণা হোৱা নাই তেনেধৰণে। সেইকাৰণে আপুনি ধৰক কোনো ছফিষ্টিকেটেড বা অত্যাধুনিক ধৰণৰ কীবোৰ্ড যি লিখিবলৈ সহজ হয় এইবোৰ গৱেষণা কৰিব পৰা নাই, কাৰণ এই বস্তুটোৰ কাৰণে তাৰ আগতীয়াকৈ জ্ঞান আহৰণ কৰি ল'ব লাগিব। তাৰপিছত পুৰণা কাগজ পত্ৰ সংৰক্ষণৰ কাৰণে স্কেন কৰাৰ পিছত আখৰবোৰ এটুকুৰা এটুকুৰাকৈ বুটলি অনাটো, অপ্টিকেল কেৰেক্টাৰ ৰেকগনিশ্যন যিটো লাগে সেইটো এতিয়া আজিলৈকে হোৱা নাই, হৈ উঠা নাই। আৰু ভাল ছফ্টৱেৰ, অসমীয়াত লিখিব পৰা ভাল ছফ্টৱেৰ নাই, ব্ৰাউজাৰ এটা লিখিব পৰাটো আৰু দিগদাৰ। দুয়োজনে লিখিব পাৰিছে কিন্তু বৰ কঠিন, সেইকাৰণে প্ৰায়বোৰ মানুহেই নিলিখে। লাগিলে ইংৰাজীতে লিখিব কি খবৰ বুলি, KIKHABR এনেকৈ লিখিব, কিন্তু অসমীয়াত লিখিব পৰা অৱস্থা নাই, সেইটো মানে লিখিব পৰা নাই এতিয়ালৈকে, তেওঁলোকে এনেকৈ লিখি আছে। ঠিক আছে বাৰু, এতিয়া চাওঁ ইউনিকোড কি বস্তু আৰু এই বস্তুটোৰ কেনেধৰণে হৈছে। ঠিক আছে, 1 পেজ বেকৱাৰ্ড, ঠিক আছে, এটা পেজ আমি আগলৈ গুচি গ'লোঁ, ঠিক আছে। এয়া এতিয়া আমি চাওঁ কেৰেক্টাৰ, গ্লিফ আৰু ফণ্ট কি বস্তু। কেৰেক্টাৰটো হ'ল এয়া, ধৰক ABC এইকেইটা কেৰেক্টাৰ। কেৰেক্টাৰৰ অৰ্থ হ'ল কি যে আখৰটো, ইয়াৰ লগত কোনো এই আকাৰটোৰ এতিয়ালৈকে সম্বন্ধ নাই, এইটো বিশেষকৈ কম্পিউটাৰৰ কথাত কোৱা হৈছে। চকুমুদিও মানুহে এ বুলি ভাবিব পাৰে যে এ এটা সন্মুখত কোনোবাই আঁকি দিব লাগিব, তেনেকুৱা কথা নহয়। এই যিটো মানে কনটেক্সট মিনিং আছে সেইটোকে কেৰেক্টাৰ বুলি কয়, এই আকাৰটোকে গ্লিফ বুলি কয়। গতিকে এই একেটা আখৰ এ বুলিলে এটাহে বুজায় দেই, কেনেকৈ লিখক সেইটো বেলেগ কথা, মানে নৌচন বুলি তাতো, আৰু এইটো আৰু গ্লিফ বুলিলে এই বেলেগ বেলেগ আকাৰটো বুজায়, ছবিখন বুজায়। কিন্তু ইউনিকোডে এই গ্লিফবোৰ নিদিয়ে, এইটো এ, এটাইকেইটা এ ধৰক, কিন্তু এইটো গ্লিফ বুলি ক'ব নোৱাৰে। যদিও আপুনি গ্লিফ বুলি ক'ব খুজিছে এইটো মানে বেছি এ নিচিনা দেখা হোৱা নাই, কিন্তু আপুনি কৰোঁ বুলিলে কৰিব পাৰে, কোনো আপত্তি নাই।
গতিকে এইটোকে কয় কেৰেক্টাৰ, যিটো এটা মানে নোচনটো, যিটো এটা আইডিয়াটো, যিটো যে আখৰ বুলি, আৰু এই আকাৰবিলাকক গ্লিফ বুলি কোৱা হয়। আৰু ফণ্ট মানে এই একেটা আখৰকে যিটো বেলেগ বেলেগ ধৰণৰ ষ্টাইল বুলি ক'ব পাৰি। এইবিলাক বেলেগ বেলেগ ফণ্টৰ, এতিয়া একেটাই এই কিন্তু বেলেগ বেলেগ ফণ্ট, আৰু ফণ্ট লৈ লৈ গ্লিফটোও দেখিবলৈ বেলেগ হয়। এতিয়া কথালৈ আহোঁ, অসমীয়া ভাষাৰ ক্ষেত্ৰত কি হৈছে, এইটো ইংৰাজীৰ ক্ষেত্ৰত হৈছে। এতিয়া কি হৈছে, এতিয়া হৈছে কি, আমাৰ কি হৈছে এই, তাৰপিছত ঠিক আছে গ্লিফ আৰু কেৰেক্টাৰলৈ আহোঁ। এতিয়া এতিয়া হওক এই আখৰবোৰ ক'ত থাকে, এতিয়া এই আখৰবোৰ এ বি চি ডি এইবোৰ আছে, এইবোৰ আছে এটা ফণ্ট ফাইলত লিখা থাকে কম্পিউটাৰত, মই ক'ত আছে দেখুৱাই দিম। এতিয়া ধৰক এই ধৰণৰ আখৰ এইটো ফণ্টৰ কাৰণে এই ফাইলটোত সোমাই আছে, এৰিয়েল টাইমছ ৰোমানৰ কাৰণে যিটো এইটো ধৰণৰ ফণ্ট ওলায় এইটো আখৰৰ, এইটো এইটো ফাইলত আছে। কাৰণ গতিকে দুটা বেলেগ বেলেগ ফণ্ট থাকিলে দুটা বেলেগ ধৰণৰ ফণ্ট থাকিব লাগিব, ফণ্ট ফাইল থাকিব লাগিব, য'ত যে নিজা নিজা গ্লিফবিলাক থাকিব। এইবিলাক হ'ল গ্লিফবিলাক, গ্লিফবিলাক। তাৰপাছত হ'ল আমি যাওঁ দ্বিতীয়তে ইউনিকোডৰ কথালৈ আহোঁ। এতিয়া এতিয়া ফণ্ট ফাইলত ঠিক তেনেধৰণে অসমীয়াৰো গ্লিফ থাকিব লাগিব আৰু কোডো লাগিব, বা বেংগলীৰো লাগিব। গতিকে ইউনিকোড কনচৰ্চিয়াম, যিটো ইণ্টাৰনেশ্যনেল বডি হয়, যি এইটোৰ এগ্ৰিমেণ্টত আহে, তেওঁলোকে ইংৰাজী, অসমীয়া আৰু বঙালী একেলগে দিলে। এইটো কিয় পাৰ্থক্য হ'ব লাগে নালাগে সেইটো চিন্তাবিদসকলে চিন্তা কৰিব, কিন্তু মই বুজাহে গৈছোঁ কম্পিউটাৰৰ ফালৰ পৰা তেওঁলোকে কি কৰিলে ভাল হয় তেওঁলোকে নিজে চাব পাৰিব। এতিয়া হ'ল ইউনিকোডৰ এই ঐ আখৰটোত নম্বৰটো হ'ল 0090, ৰৰ হ'ল 09F0। এইটো আচলতে সংখ্যা, এইটো কিন্তু এটা বেলেগ এটা ফৰ্মেটত লিখা হৈছে, হেক্সাডেচিমেল বুলি কোৱা, সেইটো আমি নাজানিলেও হ'ব। ইয়াত ধৰক ইয়াৰ বিষয়গৰ ৰিকাৰ এইবোৰ আছে, কিছুমান হয়তো বেছিকৈ আছে য'ত বঙালী ভাষাত দৰকাৰ হয়, অসমীয়াত প্ৰয়োজন নহয়, তেনেকুৱা ধৰণৰ। এতিয়া এই ইউনিকোডৰ যিটো মানে চিম্বলবিলাক সব আখৰৰ কাৰণে দিয়া হোৱা নাই, যেনেকৈ যুক্তাক্ষৰ কাৰণে দিয়া হোৱা নাই, যেনেকৈ ধৰক ক্ল এই আখৰটোৰ কোনো ইউনিকোড নাই। কিন্তু কিয় নাই সেইটো চাব লাগিব, তাৰ কাৰণ আছে। নাই বুলিলে যে নাই সেইটো নহয়, সেইটো পাৰি, কিন্তু ইউনিকোডৰ এটা পদ্ধতি আছে, এটা নিজা সেইবোৰ। গতিকে এইখিনি হ'ল অসমীয়াৰ ইউনিকোড। এইটো পেজ ইউনিকোড কনচৰ্চিয়ামৰ যিটো মেনুৱেল হয় তাৰ পৰা লোৱা হৈছে। এতিয়া চাওঁ অন্য ভাষাত কেনেকৈ, ঠিক তেনেধৰণৰ অন্য ভাষাটো একে অৱস্থা, খালি এই যিবোৰ মানে নম্বৰবিলাক প্ৰত্যেকটো চিম্বলৰ লগত এটা জড়িত হৈ আছে, সেইটো কোনো অন্য ভাষাৰ লগত নিমিলে, সেইটো চিম্বলৰ কাৰণে সেইটোৱেই। আৰু দুটা ভাষাৰ দুটা আখৰ কেতিয়াও নিমিলে, আনকি একেটা ভাষাৰ ভিতৰতো প্ৰত্যেক চিম্বলৰ নিজা নিজা এটা নম্বৰ থাকে। এয়া ধৰক চীনা ভাষাৰ এটুকুৰা ইয়াত দেখুৱাইছে, ইউনিকোড ভেলিউবিলাক এইটো ইউনিকোড কনচৰ্চিয়ামেই কৰা, একেটা অনুষ্ঠান মানে অনুষ্ঠানে এইবোৰ নিৰ্ণয় কৰিছে কোনে কিন্তু পাব। এতিয়া হওক যে ইউনিকোডৰ এইখন হ'ল পৃষ্ঠা, হওক মই ইউনিকোড কনচৰ্চিয়ামৰ এখন ষ্টেণ্ডাৰ্ডৰ পৰা লোৱা, ইউনিকোড ষ্টেণ্ডাৰ্ডৰ পৰা ইণ্টাৰনেশ্যনেল বডিয়ে এইটো মানে পাব্লিছ কৰে। ইয়াত লিখা আছে নিৰ্দিষ্টভাৱে ইউনিকোডে কোনো চিম্বলবোৰ নিদিয়ে, কৰ যে এইটোৱে আকাৰ হ'ব লাগে তেওঁলোকে একো নকয়, তেওঁলোকে অকল সংখ্যা এটাহে দিব যে এইটো কৰ কাৰণে সম্বন্ধ থাকিব লাগিব। গতিকে গ্লিফ যিবোৰ আকাৰবোৰ, কটো এনেকৈ লিখে নে এনেকৈ লিখে বা এনেকৈ লিখে, বিস্ময়খনত যেনেকৈ প্ৰিণ্ট কৰে বা প্ৰান্তিকত প্ৰিণ্ট কৰে বা জনভূমিত প্ৰিণ্ট কৰে বাতৰি কাগজত, সেইটো তেওঁলোকৰ ফণ্টৰ ডিজাইনাৰবোৰে ডিজাইন কৰে আৰু সেইমতে তেওঁলোকে লয়। কিছুমান আখৰ হয়তো ধৰক মই বগলী ঠেঙীয়া নিচিনা আখৰো ল'ব পাৰোঁ, সেইটো ফণ্ট ডিজাইনাৰৰ ওপৰত ডিজাইন কৰে। ইংৰাজীত হয়তো হেজাৰ হেজাৰ ফণ্ট আছে, অসমীয়াত ঠিক তেনেদৰে ফণ্ট দুই এটা আছে ক'ৰবাত, আৰু বেছিভাগেই যিবোৰ আমি লৈছোঁ আছে যদিও সেইবোৰ বঙালীৰ লগত, বঙালী ভাষাৰ লগত জড়িত আছে, তেওঁলোকে ধৰক এইটো ইমপ্লিমেণ্ট কৰিছে, ডিজাইন কৰিছে।
গতিকে তেওঁলোকৰ ফোনটো আমি ল'ব পাৰিছোঁ, নহ'লে আমি সেইটো নিজে বনাব লাগিলহেঁতেন, অসমীয়া মানুহে নিজে বনাব লাগিলহেঁতেন। এতিয়া কথালৈ আহোঁ, সেইটো চাই দিলোঁ। এতিয়া আৰু দুই নম্বৰ কথা হ'ল, এইটো অলপ ঠিক আছে, এতিয়া অসমীয়া আখৰটো লিখা কেনেকৈ হয়, ঠিক আছে, ফন্ট বাৰু ধৰিলোৱে, আখৰবোৰ কেনেকৈ ওলায়। গতিকে কৰ কাৰণে হ'ল যিটো চিম্বল 995, সেই ইউনিকোডত লিখিব কম্পিউটাৰটোত, আৰু খৰ কাৰণে 996। গতিকে ওচৰাচৰিকৈ যদি এইকেইটা লিখা হয় 995, কিবা এটা চিম্বল দিব লাগিব যে এইটো ইউনিকোডৰ আচলতে 996, তেতিয়া ওচৰাচৰিকৈ ক ওলাব আৰু খ ওলাব সেইটোৱে। কিন্তু যুক্তাক্ষৰ কাৰণে মই যে কৈছিলোঁ কিছুমান এইবিলাকৰ কোনো ইউনিকোড নাই যেতিয়া আখৰবোৰৰ কাৰণে, ঠিক আছে। আৰু এইটো যদিও মানুহে ইয়াত ট ৱ লিখে, এইটো মই এনেই ডিজাইন কৰা হৈছে, যদি ৱাবৰ লগত জিনা টৰ লগত যদি ৱাবৰ লগত আমি যোগ কৰোঁ বা যুক্তাক্ষৰ বনাওঁ এনেকুৱা আকাৰো হ'ব পাৰে, যদিও আমি ইয়াত এনেকৈ দেখোঁ। এইটো এনেই উদাহৰণস্বৰূপেহে দেখুৱাইছে কেনেকৈ মানুহে ধৰক নিজৰ চিম্বলবোৰ আঁকিব পাৰে। পিছত মই বুজাই দিম কি হয়। এতিয়া প আৰু ৰ যোগ লগাই দিলে কি হ'ব, যোগ কৰা এটা চিম্বল উলিয়াইছে। গতিকে এইখিনিতে এটা ডাঙৰ পাৰ্থক্য, পৃথিৱীৰ যিকোনো ভাষাৰ পৰা এইটো এটা পাৰ্থক্য আহে, বিশেষকৈ ভাৰতীয় ভাষাবিলাকৰ সৈতে। তাকে মাইক্ৰ'ছফ্টে কয় ধৰক উদাহৰণস্বৰূপে কমপ্লেক্স ইণ্ডিক্স স্ক্ৰিপ্ট বুলি কয়, এইটো বিশেষকৈ ভাৰতীয় মূলৰ ভাষাখিনিৰ পৰা স্ক্ৰিপ্টছ। ধৰক আমি যদি চীনা বা অন্য কিবা কৰিলোহেঁতেন তেওঁলোকৰ হয়তো বেলেগ প্ৰব্লেম হ'লহেঁতেন, বিশেষকৈ যুক্তাক্ষৰ থকাৰ কাৰণে ভাৰতীয় যিবোৰ ইণ্ডিক্স স্ক্ৰিপ্ট বুলি কয় ভাৰতীয় মূলৰ ভাষা, তেওঁলোকৰ এটা বেলেগ এটা টেকন'লজি উলিয়াব লগা হৈছে। হ'ল কি যে দুটা আখৰ যদি ওচৰাচৰিকৈ থাকে, 9CD বুলি যিটো আছে অসমীয়া ভাষাত ধৰক, আখৰটো যোগ লগাই দিব পাৰে। কিন্তু এই যে যিটো চিম্বল টুকুৰ পৰা আহিলে সেইটো আঁকি ৰাখিব লাগিব ক'ৰবাত কোনোবাই হয়তো, কিন্তু কেনেকৈ হয় সেই বিষয়ে এইটো এটা গ্ৰামাৰ এটা আছে, গ্ৰামাৰখনৰ পৰা লাহে লাহে এখন মানে ব্যাকৰণ আছে, ব্যাকৰণখনৰ পৰা নিয়ম অনুসৰি মানে যিটোৱে স্ক্ৰীণত দেখুৱায় সি এইবোৰ প্ৰচেচিং কৰিব লগা হয়, সেইটো বহুত কথা আছে। আৰু সেইকাৰণে ফন্ট বনোৱাটো ইমান সাধাৰণ কথা নহয়, এটা যথেষ্ট খাটনি আছে, কামো আছে। এইধৰণেই অসমীয়া আখৰবোৰ ওলোৱা হয়। গতিকে ইউনিকোডটো ওচৰাচৰিকত হ'লে চিধা চিধি আখৰবোৰ ওলায়, আৰু যদি এই মাজত এই 9CD দিয়া হয় তেনেহ'লে আখৰকেইটা যোগ হৈ যায় আৰু যুক্তাক্ষৰ। কিন্তু এইটো যোগ কৰি দিলে যে আখৰটো নিজে ওলাব তেনেকুৱা কোনো যাদু নাই, কোনোবাই হ'লেও আঁকি থ'ব লাগিব এই চিম্বলবোৰ কোনোবাই হ'লেও আঁকি থ'ব লাগিব, ঠিক আছে বাৰু। তাৰপিছত কি, ইউনিকোড কেনেকৈ ওলাইছে আমি চাওঁ বাৰু, কম্পিউটাৰত কি ধৰণে ওলায় বাৰু। এই যে চিম্বলবোৰ অঁকা আছে ক'ত আছে, এইবোৰ আছে আপোনাৰ কম্পিউটাৰটোৰ উইণ্ডোজ বুলি চি ড্ৰাইভৰ উইণ্ডোজ ফন্ট ফাইলত আছে। এইবোৰ চাব, এতিয়া এইবোৰ চব ইংৰাজীৰ ফন্ট, তুই এটা হয়তো অন্যও লগাই দিব পাৰে কিন্তু অসমীয়া ফন্টৰ কাৰণে থাকিব লাগিব। ইয়াত হয়তো ক'ৰবাত কালপুৰুষ আছে বা এনেকুৱা আছে, সেইবোৰ আচলতে ঢাকাত বনোৱা বোধ হয়, তেওঁলোকে ঢাকা ইউনিভাৰ্চিটিয়ে বহুত ফন্ট বনায় বেংগলীৰ কাৰণে, সেইবোৰ অসমীয়াৰো দুই এটা আখৰ লগাই দিলে তেওঁলোকে, সেইকাৰণে আমাৰ ইউজ কৰিব পাৰোঁ ধৰক। আৰু কাৰণ ইউনিকোডৰ বঙালী আৰু অসমীয়াৰ ইউনিকোডৰ কোডবিলাক একে, আখৰৰ অৰ্থটো হয়তো বেলেগ হ'ব পাৰে, অসমীয়া ক আৰু বঙালী ক হয়তো দুয়োজন পঢ়ুৱে বেলেগ বেলেগ ধৰণে ল'ব পাৰে বা উচ্চাৰণো বেলেগ কৰিব পাৰে, কিন্তু কোড একেটাই দিয়া হৈছে। কিন্তু ফন্ট আপুনি কোনটো ইউজ কৰে সেইটো ধৰক আপোনাৰ লগত কথা। এতিয়া কথালৈ আহোঁ, এতিয়া অসমীয়া ইউনিকোড এটাৰ ফাইল বা বঙালী ইউনিকোডৰ ফাইলৰ ভিতৰত কেনেকুৱা এনেকৈ আঁকি থোৱা আছে। মই আগতে কৈছিলোঁ যে 995 এতিয়া ধৰক ক আঁকি থোৱা আছে, এইটো বোধহয় কালপুৰুষ ফন্ট ক। আৰু কিছুমান যুক্তাক্ষৰ ইয়াত আঁকি থ'ব পাৰি গ্ৰামাৰৰ কাৰণে, এইবোৰ ধৰক যুক্তাক্ষৰৰ কাৰণে বেলেগ এটা সেই 9CD লগাই কিন্তু গ্লিফবোৰ আঁকি থ'ব লাগিব এইবোৰ আগতীয়াকৈ, নহ'লে নিজে নিজে নোলায় ধৰক, এইবোৰ আৰ্টিষ্টে আঁকি থ'ব লাগিব ফন্ট যি বনায়। আৰু এতিয়া আমি যিটো ইউজ কৰোঁ সাধাৰণতে কাগজে পত্ৰই প্ৰেছত বনাবলৈ, কৰোঁ কি গীতাঞ্জলি বুলি ফন্ট এটা ইউজ কৰা হয়, এইটো ইউনিকোড নহয়, আপুনি এইটো কোনো গুগলত চাৰ্চ কৰিবও নোৱাৰে এইটোত লিখি, বা ইমেইলতো পঠাব নোৱাৰে, এইটো অকল প্ৰেছতহে কাম আহে। পেজ মেকাৰ বুলি ছফ্টৱেৰ এটা বহুত 1998 ধৰক এডবে ডিকমিশ্যন কৰি দিলে, সেইটো মানুহে ইউজ কৰে ধৰক
হেতুকে ইউজ কৰি থাকিলে কিন্তু হেতুৰ আখৰবোৰ আসলতে এ বি সি ডি হে এতিয়া চাওক যত দুই হ'ব লাগিছিলে তাত যত দুই হ'ব লাগিছিলে তাত মানুহে ছ এটা দিলে যত এম হ'ব লাগিছিলে তই অন্য এটা দিলে এল এটা দিছিলে দিলে গতিকে এই বস্তুবোৰ টুকুৰা টুকুৰ কৰি বনোৱা হৈছে যাতে ধৰক যিয়ে আপুনি আখৰ লিখিব খুজিছে হয়তো ইয়াত কটো নাই তেওঁলোকে হয়তো বটো লিখিছে বেলেগকৈ আৰু হাতখন লিখিছে বেলেগকৈ দুটা আখৰ এইটোক হয়তো ধৰক এ বুলি কৈছে এইটোক ধৰক চি বুলি কৈছে এ চি লিখিলে মানে ধৰক হাতখন লাগি যোৱাৰ কাৰণে এনেকুৱা যোৰা টাপুলি মৰা ধৰণৰ এটা কোড কোনো ইউনিকোডৰ লগত সম্বন্ধ নাই গতিকে এয়া চাওক ডিৰ সলনি এইটো আছে ইউৰ সলনি এইটো আছে এইবোৰ চব ছবিবোৰ মানে যিটো আচলতে হ'ব লাগিছিলে সেইটো নহৈ অসমীয়া ভৰাই থৈছে গতিকে এইটোৱে অকল অসমীয়া প্ৰিণ্টিং প্ৰেছতহে কামত আহিব অন্য ক'তো কামত নাহে এইটো এইটোৰ কাৰণে আমি ধৰক অসমীয়াত হয় প্ৰিণ্টিং কৰিবলৈ হয়তো তেওঁলোকৰ সহজ হৈছে কিন্তু ইণ্টাৰনেটত ইউজ কৰিব নোৱাৰে আপুনি বা ইমেইলো লিখিব নোৱাৰে বা সেইকাৰণে বাতৰি কাগজ অসমীয়া বাতৰি কাগজবোৰ চব আখৰবোৰ ইংলিছ ইংৰাজীৰ নিচিনাকৈ কপি পেষ্ট কৰিব নোৱাৰে চব ফটো হিচাপত থৈ দিয়ে কাৰণ আখৰ বাতৰিখন হয়তো তেওঁলোকে লিখি লয় তাৰপিছত আৰু ফটো এখন মাৰে থৈ দিয়ে সেইকাৰণে আপুনি আখৰ হিচাপে চাব নোৱাৰে এটা আখৰকে এডিট কৰিব নোৱাৰে বা ক'ৰবাৰ পৰা কপি কৰি পেষ্ট কৰি ইমেইলত পঠাব নোৱাৰে সেয়া এতিয়া ফণ্ট বনাওঁতে চাওক এইটো এটা ছফ্টৱেৰৰ ভিতৰত দেখুৱাইছোঁ যি ধৰক ক আঁকিব খুজিছে তাৰ ডিজাইন কৰা কিছুমান ছফ্টৱেৰ আছে এইবোৰ আৰ্টিষ্টে হয়তো আঁকিছে এয়া এতিয়া কটো ডাঙৰকৈ ভালকৈ আঁকি লৈছে জোখত আঁকি লৈছে আৰু এইটোৱে সেই সৰু সৰু গ্লিফবিলাক যিবোৰ হয় ভিতৰত থকা ইউনিকোডৰ ফণ্ট ফাইলৰ এইবিলাক আছে ইয়াত ধৰক এই যেনেকৈ ধৰক কটো আঁকিটো আছে গতিকে এটা এটাকৈ এটা এটাকৈ আখৰ লিখিব লাগিব ঠিক আছে বাৰু তাৰপিছত দ্বিতীয় কথা হ'ল যে এতিয়া ফণ্টটোনো কেনেকৈ ওলায় কম্পিউটাৰত কি ধৰণেৰে হয় সেই এটা ক'ব বিচাৰিছোঁ এতিয়া ধৰক কম্পিউটাৰত কোনোবাই ক খ লিখিলে এতিয়া এই মই এই চবতেই ধৰক মই এক দুইকৈ দিছোঁ তাতে ইটোৰ পিছত সিটোকে আমি বুজিব পাৰোঁ প্ৰথম কথা হ'ল যে এক নম্বৰ ষ্টেপ দুই নম্বৰ ষ্টেপ তিনি নম্বৰ ষ্টেপ চাৰি নম্বৰ ষ্টেপ মই বুজাই যাম প্ৰথমতে হ'ল ধৰক ক আৰু খ লিখা আছে কেনেকৈ ওলাইছে গতিকে ক আৰু খ নিশ্চয় ফাইলটোত লিখা আছে যিখন ইমেইলত লিখা আছে গতিকে ক আৰু খত আখৰটো নাথাকে অকল নম্বৰকেইটাহে থাকিব ইউনিকোড 996 দেখাৰ লগে লগে কম্পিউটাৰটোৱে চাব কোনটো ফণ্টত এই আখৰটো লিখা আছে গতিকে লোহিত আসামিত ধৰক আসামিজত আছে যেনিবা ফণ্ট এটা আছে তাত যাব আৰু তাত গৈ ভিতৰত এই ছবিবিলাক দেখা পাব যে 995ত এয়া 995 আৰু 996ত কি কি ছবিকেইটা আছে এইখিনি বুটলি গৈ স্ক্ৰীণত দেখুৱাই দিব ঠিক তেনেধৰণৰে এই আখৰবোৰ দেখুওৱা হয় গতিকে মূলতে হ'ল এই ফণ্টবিলাক আৰু ইউনিকোড ফ'ল' কৰাৰ ইউনিকোড ষ্টেণ্ডাৰ্ডটো মানি লোৱা নহ'লে এতিয়া ধৰক আপুনি কোনোবা ঠাইলৈ গৈছে বা মোবাইল ফোন এতিয়া আপুনি যেতিয়া ইউনিকোড ষ্টেণ্ডাৰ্ডটো ফ'ল' নকৰে তেতিয়া কোনো ছাপোৰ্ট নাই তাৰ এতিয়া জাপানলৈ গৈছে আপুনি ধৰক বা ঘৰত এটা কম্পিউটাৰ আছে তাত যদি আপুনি গীতাঞ্জলিত কোনোবাই লিখে সেইটো অকল অসমীয়াই অসমতহে লিখিব পাৰিব কোনো অন্য কম্পিউটাৰত ব্যৱহাৰ কৰিব নোৱাৰিব অকল খালি বাতৰি কাগজ ছপাবৰ কাৰণেহে হ'ব সেইকাৰণে ইউনিকোডটো নহ'লে আপুনি অন্য কম্পিউটাৰত চাব নোৱাৰে কাৰণ ইউনিকোডটো হ'ল ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড এতিয়া কথা হ'ল সেই প্ৰব্লেমটো সেই সমস্যাটো এয়া কেতিয়াবা আপুনি ইমেইলত যদি দেখিব আপোনাৰ এনেকুৱা বাকচ এসোপা ওলাইছে কিন্তু ইংৰাজীৰ হয়তো দুই এটা আখৰ ওলাইছে ইয়াৰ কাৰণ হ'ল আপোনাৰ যিখিনি মানে লিখা আছে ইউনিকোডত আহিছে ইমেইলত তাৰ ফণ্টটো বিচাৰি পোৱা নাই মই যে আগৰখন শ্লাইডত দেখুৱাইছিলোঁ এই ফাইলবোৰ হয়তো নাই এই ফাইলবোৰ নাই গতিকে যেতিয়ালৈকে আমি ষ্টেণ্ডাৰ্ডটো নাথাকে তেতিয়ালৈকে ষ্টেণ্ডাৰ্ডটো নহয় তেতিয়ালৈকে যদি যেতিয়ালৈকে সেই ফণ্ট ফাইলবোৰ ইনষ্টল কৰা নহয় তেতিয়ালৈকে আখৰবোৰ নোলাব উদাহৰণস্বৰূপে এই একেখিনিকে দেখুওৱা হৈছে আখৰকে যিখিনি মানে ইমেইলত এনেকৈ ওলাইছে ধৰক লুইটপেড বুলি ছফ্টৱেৰটো আমি সৃষ্টি কৰিছিলোঁ তাত এনেধৰণে ওলাব ধৰক বাৰু তাৰপিছত কথা এটা হ'ল দ্বিতীয় কথা হ'ল
ইউনিকোডৰ বিষয়ে মই যে কৈছিলোঁ যে অসমীয়া ভাষা বা ভাৰতীয় ভাষাবোৰ জটিল বুলি ধৰা হয়, এইটো অন্য ভাষাৰ নহয়, গতিকে ইয়াৰ কাৰণে বেলেগ এটা যত্ন ল'ব লগা হৈছে। গতিকে এইখিনি হ'ল, এইখিনি কপি কৰা হৈছে মাইক্ৰ'ছফ্টৰ ৱেব পেজৰ পৰা, মাইক্ৰ'ছফ্টৰ ফণ্ট টাইপ'গ্ৰাফীৰ মাইক্ৰ'ছফ্ট ৱেব পেজৰ পৰা অনা হৈছে। ইয়াত দেখা হৈছে যে এইবোৰ যিবোৰ কমপ্লেক্স স্ক্ৰিপ্ট বুলি কোৱা হয়, এইবোৰ কমপ্লেক্স ইণ্ডেক্স স্ক্ৰিপ্ট বুলি কোৱা হয়, সেইবোৰৰ কাৰণে বেলেগ ধৰণৰ প্ৰচেচিং কৰিব লগা হয়, বিশেষকৈ এই যুক্তাক্ষৰ থকা আৰু মাত্ৰা থকা সেইখিনিও প্ৰয়োজন। সেইটো গতিকে ফণ্ট ইঞ্জিনত সেইখিনি হয়তো প্ৰগ্ৰেম কৰিব লাগিব কোনোবাই, বা ডিজাইন কৰিব লাগিব। তাৰপাছত হ'ল অ'কে, ঠিক আছে, এতিয়া এই যিটো ফণ্ট ফৰ্মেট হয় অ'পেন টাইপ বুলি কোৱা হয় ইণ্ডিকৰ কাৰণে, ইণ্ডিক স্ক্ৰিপ্টৰ কাৰণে। এতিয়া ধৰক এই হিন্দী আখৰকেইটা কেনেকৈ যুক্তাক্ষৰ হয় তাৰ দেখুৱাই দিয়া হৈছে, এইখিনিও একেই মাইক্ৰ'ছফ্টৰ ৱেব পেজৰ পৰা অনা হৈছে। ঠিক তেনেধৰণে ৰ ক ক যোগ কৰিলে হিন্দীত এই আখৰটো ওলায়। অসমীয়াত যদি একেটাকে কৰোঁ, যোগ কৰোঁ, তাৰ আকাৰটো হ'ব এই স্ক্ৰীণত দেখুওৱাৰ ধৰণে ৰ ক ক। গতিকে সেই মাজ ইয়াৰ যোগ যুক্তাক্ষৰটো নিৰ্মাণ কৰোঁতে সেই মাজৰ যিখিনি আখৰ ইয়াত ব্যৱহাৰ কৰা হৈছে, নাইন চি ডি বুলি যিটো আছে তাত, গতিকে প্ৰত্যেকটো আখৰৰ মাজতে নাইন চি ডি আছে, গতিকে আটাইকেইটা আখৰ যোগ কৰা হৈছে নাইন চি ডি বুলি, যিটো ইউনিকোড ব্যৱহাৰ কৰা হয়, নাইন চি ডি, নাইন চি ডি, সেই ইউনিকোডটো লাগে যি যোগ কৰি দিয়ে। গতিকে তাৰ উপৰিও ফণ্ট বনোৱাটো ইমান সহজ কাম নহয়, বহুত কাম আছে। এতিয়া ধৰক কেইটামান কথা জানি থোৱা উচিত আমি। এতিয়া ধৰক আখৰৰ মাজত যিটো দূৰত্ব, এইটো আখৰ লৈ লৈ নিৰ্ভৰ কৰে। যদি আটাইকেইটা যদি আপুনি সমান দূৰত্বত ৰাখে, আখৰবোৰ দেখিবলৈ বেয়া হ'ব। এতিয়া ধৰক এইটো হেৰেঙা হৈছে, এভয়েডটো ইয়াত এডজাষ্ট কৰিব লাগে। আই হ'লে যে অলপ কম জেগা লয়, দীঘলীয়া নিচিনা, গতিকে অলপ ওচৰাচৰিকৈ ৰাখিব লাগে। এইবিলাক কয় কাৰ্ণিং বুলি কয়। ঠিক তেনেধৰণে এইবোৰ ভালকৈ কাৰ্ণিং কৰা হৈছে। কাৰ্ণিং হ'ল দুটা আখৰৰ মাজৰ যিটো দূৰত্ব, সেইটো এডজাষ্ট কৰিব লাগে, নহ'লে দেখিবলৈ ভাল নহয়। গতিকে ঠিক তেনেধৰণে ইয়াত কাৰ্ণিং কৰা হৈছে। ইয়াত কোনো কাৰ্ণিং নাই, নিজে নিজে কাৰ্ণিং হয়, কিন্তু কাৰ্ণিংটো নিজে নিজে নহয়, কম্পিউটাৰ দিলেই নহয়। যিয়ে অসমীয়া ভাষা, উদাহৰণস্বৰূপে অসমীয়া ভাষাৰ ক্ষেত্ৰত, অসমীয়া ভাষা কেনেকৈ লিখিলে ধুনীয়া হয়, শুৱলা হয়, চকুত পৰি যায়, সেইটো তেওঁলোকেই ডিজাইন কৰিব লাগিব। সেইটো কম্পিউটাৰে নিজে নিজে ডিজাইন কৰিব নোৱাৰে, সেইটো এটা মানে কলাৰ ভিতৰতহে পৰে বিশেষকৈ, কেনেকুৱা হ'লে দেখিবলৈ ভাল হয়, সেইটো কোনো কম্পিউটাৰ দিব নোৱাৰে। উদাহৰণস্বৰূপে এতিয়া এয়া এই যিটোত মই ব্যৱহাৰ কৰিছোঁ ছফ্টৱেৰ, তাত এই ছাপোৰ্টটো নাই, সেইকাৰণে এই ভালকৈ আখৰটো ওলোৱা নাই, লিগেচাৰ শব্দটো লিখিব খুজিছিলোঁ ইয়াত ভালে, কাৰণ এতিয়ালৈকে বহুতখিনি বহুত ফণ্ট ইঞ্জিনত ভালকৈ অসমীয়া ভাষাৰ প্ৰচেচিং কৰাটো হোৱা নাই। আৰু বিশেষকৈ আচলতে ফণ্ট ইঞ্জিনত দোষ দিয়াতকৈ এইটো যি ফণ্টটো লিখিছে তেওঁৰ অলপ খেলিমেলি কৰাৰ কাৰণে হৈছে। এই গ্ৰামাৰ ৰুল কিছুমান আছে, এখন ব্যাকৰণ আছে, ব্যাকৰণ লিখি যদি আপুনি ভাল ধৰণে আখৰবোৰ নেদেখুৱায়, তেতিয়াহ'লে এই খেলিমেলিবোৰ হয়। গতিকে ফণ্ট বনোৱাটো ইমান সহজ নহয়। এয়া কাৰ্ণিং, ধৰক মন শব্দটোৰ কাৰ্ণিংটো কৰা হৈছে। আৰু এই লিগেচাৰবোৰ সৃষ্টি কৰিব লাগিব। লিগেচাৰ হ'ল যেনেকৈ ইংৰাজীত কেতিয়াবা হয় কি, এফ আই যদি লিখে, তেওঁলোকে এফ আইটো এটা কৰি পেলায়, দেখিবলৈ ভাল হয়, এইটোকে হয় লিগেচাৰ বুলি কয়, লিগেচাৰ। গতিকে এটা ফণ্ট বনাবলৈ বহুতখিনি কথা ভাবি চিন্তি কৰিব লগা হয়, আৰু তাৰ কাৰণে যথেষ্ট পাৰ্গত ফণ্ট ডিজাইনাৰ দৰকাৰ হয়, আৰু যি আখৰ পানী ডিজাইন কৰাত ভাল, সেইবিলাকো ভাল হয়। আমি আশা কৰোঁ যে আপোনাৰ এই ভিডিঅ'টো শুনি কিছুমান সাধাৰণ হ'লেও জ্ঞান হ'ল, বা অসমীয়া ভাষাত এতিয়া কোনে ক'ত গুৰুত্ব দিব লাগে, কি ধৰণ কি বিচাৰিলে কি পোৱা যাব, ধৰক আমাক ইউনিকোডেই লাগেনে, কেনেকৈ অসমীয়া ভাষাটো লিখা সুবিধাটো লাগে, নে যে আমাক ভাল ফণ্ট লাগে, এই কথাখিনি ইয়াৰ পৰাই গম পাব। কিন্তু দেখা গৈছে যে অসমীয়াই কওক বা আপুনি বঙালীয়ে কওক ইউনিকোডটোত, বা যিয়েই কওক, কামৰূপীয়াই কওক, মূলতে কথা হ'ল যে এই ফণ্ট ফাইলবোৰ বনোৱা আৰু অসমীয়া ভাষাটো সহজে লিখিব পৰা সুবিধা এটা হ'ব লাগে, সেই তেতিয়াহে আপুনি সংৰক্ষণ কৰিব পাৰিব আশাটো। এতিয়া ধৰক যিখিনি অসমীয়া ভাষা বা বঙালী ভাষা বুলি ইউনিকোড কোৱা হৈছে,
যিখিনি ইউনিকোডক অসমীয়া বা বঙালী বুলি কোৱা হৈছে বা বঙালী বুলিয়ে কোৱা হৈছে, কাইলৈ যদি অসমীয়াও বুলি কয় বা খাতি অসমীয়া বুলিও কয়, নিজে নিজে কম্পিউটাৰবোৰে অসমীয়া আখৰ নোলায়, তাৰ কাৰণে ফণ্ট ডিজাইন কৰিব লাগিব। এতিয়া এটা আমাৰ এটা সুবিধা, বহুতৰ সুবিধা এটা হৈছে কি, আমি ঢাকা বা বিশেষকৈ বাংলাদেশত যিবোৰ ফণ্ট ব্যৱহাৰ কৰে, যিহেতু তেওঁলোকৰ বহুতখিনি আখৰ দেখিবলৈ একেই মিল আছে প্ৰায়খিনিৰে, তেওঁলোকৰ ফণ্টবোৰ ব্যৱহাৰ কৰি আছোঁ। অসমীয়া ফণ্ট খুব বোধহয় কেইটামানহে আছে আঙুলি মূৰত লিখিব পৰা। গতিকে এটা ভাষাৰ বেলেগ বেলেগ ধৰণৰ লিখাৰ সুবিধা কৰিবৰ কাৰণে বহুত ফণ্ট ডিজাইন কৰিব লাগিব। তাৰ গুৰিতে হ'ল, আৰু আটাইতকৈ ডাঙৰ কথা হ'ল, অসমীয়াটো কীবোৰ্ডত লিখিবলৈ বৰ অসুবিধা, কিন্তু অন্য ভাষাবোৰ লিখিবলৈ সহজ, কাৰণ তেওঁলোকে ইয়াৰ যিবোৰ কীবোৰ্ড টেকন'লজি বহুত তেওঁলোকে উন্নত, আৰু অসমীয়াৰ বিশেষকৈ মানুহে লিখাতকৈ এৰিবলৈ ধৰিছে ইণ্টাৰনেটত। দুই একে চেষ্টা কৰিছে, কিন্তু যিহেতু ভাল ছফ্টৱেৰ নাই কাৰণে লিখাৰ কষ্ট হয়, কাৰণে ইংৰাজী আখৰতে অসমীয়া উচ্চাৰণবোৰ লিখে। বাৰু যি কি হওক, আমি আশা কৰিছোঁ যে যেনে হ'লেও অতি কম হ'লেও এই ভিডিঅ'টোৱে আপোনাক কিছু জ্ঞান দিলে, আৰু ইয়াৰ বিষয়ে যদি আৰু জানিব বিচাৰে আমালৈ আৰু আপুনি ইমেইল লিখিব পাৰে, আমি হয়তো অন্য তথ্য পাতিও আপোনাৰ লগত শ্বেয়াৰ কৰিব পাৰিম। যেনেকৈ আমাৰ ইমেইলটো হ'ল luitpad@gmail.com। ধন্যবাদ।